নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে অমৃত চিমেণ্টৰ কোম্পানী ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে গ্ৰেজুৱেট ইঞ্জিনিয়াৰ ট্ৰেইনাৰ বিভাগত এই পোষ্টটো মুকলি কৰিছে সিভিল ইঞ্জিনিয়াৰ বিভাগত টেকনো মাৰ্কেটিং জব লোকেশ্যন কিটা হৈছে নলবাৰী অসম কামৰূপ ৰুৰেল যোৰহাট আৰু বঙাইগাঁও তো এইকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা বিটেক ইন সিভিল ইঞ্জিনিয়াৰিং বিচাৰিছে লগতে ফিচাৰ সকলে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যি সকলৰ 1 পৰা 2 বছৰ সেলস এক্সপেৰিয়েন্স আছে সিমেন্ট বিল্ডিং মেটেৰিয়েলছ ইণ্ডাষ্ট্ৰীৰ ওপৰত সেই সকল কেণ্ডিডেটেও এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব মেন্ডেটৰী দুচকীয়া বাহন আৰু ভেলিড ড্ৰাইভিং লাইসেন্স থাকিব লাগিব স্যালাৰি নিগেটেবল ৰিপৰ্টিং টু জোনেল ইঞ্জিনিয়াৰ পোষ্টিং 1 পাৰ লোকেশ্যন তো ইয়াতে যিকেইটা লোকেশ্যন মানে মেনশন কৰা হৈছে প্ৰতিটো লোকেশ্যনত এটাকৈ পোষ্ট মুকলি কৰিছে তো যি সকল আগ্ৰহী হয় এই পোষ্টটোৰ কাৰণে ইন্টাৰেষ্টেড পাৰসন সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে হোটেল ডেনিষ্টিক গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে প্ৰথম পোষ্টটো মুকলি কৰা হৈছে সিনিয়ৰ সিডিপি বিভাগত তাৰ পিছতে আছে ইণ্ডিয়ান থালি ৰান্ধিব পৰাকৈ ৰান্ধনীৰ বিভাগত পোষ্ট মুকলি কৰিছে তাৰ পিছতে আছে তন্দুৰ আৰু হাউচকিপিং ডেস্ক এটেন্ডেন্ট এফএমবি এক্সিকিউটিভ আৰু সিনিয়ৰ এক্সিকিউটিভ এই জবসমূহ কৰাৰ বাবদ আপোনালোকক বহুতো বেনিফিট দিয়া হ'ব যেনে ৰেকমেন্ডেশন এভেইলেবল থকা খোৱাৰ ফ্ৰী পাই যাব ফুড এভেইলেবল বেনিফিট এজ পাৰ কোম্পানী নৰ্মছ কোম্পানী আন্ডাৰত যিসমূহ আপোনালোকে বেনিফিট পাব লাগে গোটেই বেনিফিট সমূহ দিয়া হ'ব ইয়াৰ লগতে প্ৰফেশনাল এণ্ড গ্ৰোথ ওৰিয়েন্ট ৱৰ্ক এনভাইৰনমেন্ট আপোনালোকক প্ৰভাইড কৰা হ'ব তো যিসকল আগ্ৰহী হয় হোটেলত জব কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে ইয়াতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত বায়োডাটাখন সেন্ড কৰি জব কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 31 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জিঅ ৰিলায়েন্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে জিঅ পইণ্ট মেনেজাৰৰ বিভাগত জব ডেসক্ৰিপচন খিনি ইয়াতে মেনশন কৰি দিয়া হৈছে গোটেইসমূহ আপোনালোকে ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচৰা হৈছে লগতে এক্সপেৰিয়েন্স 2 পৰা 4 বছৰ বিচাৰিছে জব লোকেশ্যনটো হৈছে শিৱসাগৰ ডিমো গ্ৰেণ্ড তো এতে যোনটো এড্ৰেছ মেনশন কৰিছে এই লোকেশ্যনতে জবটো মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশন কৰা হোৱা নাই কোম্পানী আন্ডাৰত আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰি দিয়া হ'ব যিসকল আগ্ৰহী হয় ৰিলায়েন্স জিঅ'ত জব কৰিবৰ কাৰণে ইছুক প্ৰাৰ্থীসকলে মেইলত বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সেটেনে ক্ৰেডিট কেয়াৰ নেটৱৰ্ক লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ৰিজনেল অডিটৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে গোলাঘাট লোকেশ্যনৰ কাৰণে এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম গ্ৰেজুৱেচন ইন কমাৰ্চত গ্ৰেজুৱেচন কৰা কেণ্ডিডেট বিচৰা হৈছে লগতে যিসকলে ফাইনেন্সত এমবিএ কৰিলে সেই সকলেও আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স 1 বছৰ অডিট ৰিস্ক ফ্ৰড ইনভেষ্টিগেশ্যনৰ ওপৰত আপোনালোকৰ 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এই জবটো কৰাৰ কাৰণে আপোনালোকে ল্যাঙ্গুৱেজ জানিব লাগিব আসামিজ ইংলিছ হিন্দী বাইক এণ্ড ভেলিড ড্ৰাইভিং লাইসেন্স থকাটো মেন্ডেটৰী দুচকীয়া বাহন বা ভেলিড ড্ৰাইভিং লাইসেন্স আপোনালোকৰ থাকিব লাগিব ইয়াৰ লগতে স্কিল বিচৰা হৈছে গুড নলেজ অফ এক্সেল কম্পিউটাৰ এক্সেলৰ ওপৰত যথেষ্টখিনি ভাল নলেজ থাকিব লাগিব কমফৰ্টেবল উইথ এক্সটেন্সিভ ট্ৰেভেলিং ইমিডিয়েট জয়নাৰ প্ৰিফাৰেড তো যিসকলে ইমিডিয়েট জয়নিং কৰিব তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব জবটোৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
লাষ্ট ডেট দিয়া হৈছে 31 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আইফিউল প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা ট্ৰেইনিং এণ্ড অপাৰেশ্যন মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশ্যনটো হৈছে গুৱাহাটী জিএছ ৰোড এক্সপিৰিয়েন্স এই পোষ্টটোৰ কাৰণে 2 পৰা 5 বছৰ এক্সপিৰিয়েন্স বিচৰা হৈছে ৱৰ্ক ফ্ৰম হোম অফিচ তো আপোনালোকে ঘৰতে থাকিও জবটো কৰিব পাৰিব টাইমিংটো হৈছে আগবেলা 10 বজাৰ পৰা আবেলি 5 বজালৈকে আপোনালোকে কাম কৰিব লাগিব স্যালাৰি আপোনালোকক দিয়া হ'ব এই জবটো কৰাৰ বাবদ 25 পৰা 20000 টকা পাৰফৰ্মেন্স ইনসেন্টিভ মান্থলি 25000 টকাকৈ দৰমহা পাব প্লাস 20000 টকাকৈ পাৰফৰ্মেন্স ইনসেন্টিভ দিয়া হ'ব কি ৰেসপন্সিবিলিটিজ সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে এমপ্লয় ট্ৰেইনিং এণ্ড পাৰফৰ্মেন্স মনিটৰিং ডেইলি অপাৰেশ্যন মেনেজমেন্ট ট্ৰেইন এণ্ড ডেলিভাৰী পাৰ্টনাৰ কোঅৰ্ডিনেশ্যন SOP প্ৰসেছ ইমপ্লিমেন্টেশ্যন আৰু অপাৰেশ্যনেল ৰিপৰ্টিং এণ্ড ইস্যু ৰিজল্যুশ্যন তো এইখিনি আপোনালোকৰ কি ৰেসপন্সিবিলিটিজ তো যিসকল আগ্ৰহী হয় ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওয়ো ফালৰ পৰা পোষ্ট মুকলি কৰিছে সাৰ্ভিস স্পেশালিষ্টৰ বিভাগত জব ডেসক্ৰিপচন সমূহ ইয়াতে দিয়া হৈছে মেনশন কৰি তো আপোনালোকে গুটেই সমূহ এবাৰ ভালদৰে পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব এই জবটোৰ কাৰণে শিক্ষাগত অৰ্হতা লগতে এক্সপেৰিয়েন্স কেনেকুৱা ধৰণৰ কি লাগিব মেনশন কৰি দিয়া হৈছে 1 পৰা 3 বছৰ কাস্টমাৰ সাৰ্ভিস হস্পিটেলিটি গেষ্ট ৰিলেশ্যন অৰ সিমিলাৰ ৰুলৰ ওপৰত এক্সপেৰিয়েন্স বিচৰা হৈছে ইয়াৰ লগতে ষ্ট্ৰং কমিউনিকেশ্যন এণ্ড ইণ্টাৰপাৰ্সনেল স্কিল বিচৰা হৈছে গুড প্ৰবলেম সলভিং এণ্ড ক্লিয়াৰছন হ্যান্ডলিং এবিলিটিজ আপোনালোকৰ থাকিব লাগিব কাস্টমাৰ ফোকাস এপ্ৰোচ উইথ এ পজিটিভ এটিটিউড ability to coordinate with multiple stakeholder preferred পাই যাব hospitality travel or customer experience or background or যিসকল ক্যান্ডিডেট তেওঁলোকে যদি এই জবটোৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেড দিয়া হ'ব জব লোকেশ্যনটো হৈছে গুৱাহাটী যিসকল এলিজিবল হয় সো প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 31 ছেপ্টেম্বৰলৈকে পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে PK মেৰিটৰ্ছ প্ৰাইভেট লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে ইঞ্জিনিয়াৰ বিভাগত ইনষ্ট্ৰুমেন্টেশ্যন আৰু ইলেক্ট্ৰিকেলৰ কাৰণে প্ৰজেক্ট টাটা সেমিকন্ডাক্টৰ প্ৰজেক্ট জাগিৰোড কন্টেক্সুৱেল তো এই পোষ্টটো মুকলি কৰা হৈছে জাগিৰোডত যেটো টাটা সেমিকন্ডাক্টৰ প্ৰজেক্ট বনাই থকা হৈছে সেই প্ৰজেক্টৰ আন্ডাৰত জবটো মুকলি কৰা হৈছে কন্টেক্সুৱেল বেসিছত পোষ্টটো মুকলি কৰিছে আপোনালোকে যদি আগ্ৰহী হয় এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব কোৱালিফিকেশ্যন BE ইন ইনষ্ট্ৰুমেন্টেশ্যন ইলেক্ট্ৰিকেল বিচৰা হৈছে আৰু লগতে যিসকল ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব স্যালাৰি আপোনালোকক দিয়া হ'ব 20000 টকা প্ৰতি মাহে দৰমহা জবটো কৰাৰ বাবদ যিসকল আগ্ৰহী হয় জবটোৰ কাৰণে ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 30 আগষ্টলৈকে জবটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে L&T ফাইনেন্স মাইক্ৰ ফাইনেন্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰা হৈছে মাইক্ৰ ফাইনেন্স ফিল্ড অফিচাৰৰ বিভাগত জব ডেসক্ৰিপচন খিনি মেনশন কৰি দিয়া হৈছে ভিজিটিং ভিলেজ এণ্ড কন্ডাক্ট গ্ৰুপ মিটিং উইথ ওমেন কালেক্ট লোন EMI পেমেন্টস ক্ৰিয়েট নিউ লোন গ্ৰুপস এৰেঞ্জ এণ্ড প্ৰসেছ লোন ফৰ এলিজিবল গ্ৰুপ তো এইখিনি আপোনালোকে কাম কৰিব লাগিব এই জবটো এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ মেনশন কৰি দিয়া হৈছে মেল ফিমেল দুইসকলে জবটোৰ কাৰণে আবেদন কৰিব পাৰিব কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন পাছ বিচৰা হৈছে এজ লিমিট 20 পৰা
33 বছৰলৈকে বিচৰা হৈছে আৰু মেন্ডেটৰী দুচকীয়া বাহন ভেলিড ড্ৰাইভিং লাইসেন্স বা লাৰ্নাৰ লাইসেন্স আপোনালোকৰ থাকিব লাগিব তো জবটো যিসকলে আবেদন কৰিব তেওঁলোকৰ নিজৰ দুচকীয়া বাহন ভেলিড ড্ৰাইভিং লাইসেন্স বা লাৰ্নাৰ লাইসেন্স হ'লেও জবটোৰ কাৰণে আবেদন কৰিব পাৰিব ডিউটি টাইমটো হৈছে মৰ্নিং ৰিপৰ্টিং আনটিল ৱৰ্ক ইন কমপ্লিট মান্থলি আপোনালোকে অফ পাই যাব 3 পৰা 4 দিন প্ৰতি মাহতে 3 পৰা 4 দিনকৈ বন্ধ পাই যাব স্যালাৰি আৰু বেনিফিট সমূহ হৈছে 15 পৰা 15800 টকা প্ৰতি মাহে দৰমহা আপোনালোকক দিয়া হ'ব ইয়াৰ লগতে পিএফ এণ্ড ইএসআইসি পাব বাইক বিল বাইক ঘূৰা পকা কৰাৰ বাবদ যিটো আপোনালোকৰ তেলৰ খৰচ হ'ব 3 পৰা 5000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব তেলৰ খৰচৰ নামত ইয়াৰ লগতে ইনসেন্টিভ পাই যাব 3 পৰা 50000 টকা প্ৰতি মাহে মেল ক্যান্ডিডেট সকলৰ কাৰণে এলিজিবিলিটি লোকেল প্লেসমেন্ট নট अवेलेबल পোস্টিং মে বি আপ টু 60 কিলোমিটাৰ ফ্ৰম হোম তো আপোনালোকৰ ঘৰৰ লোকেশনৰ পৰা 60 কিলোমিটাৰ ভিতৰত আপোনালোকক পোস্টিং দিয়া হ'ব মাষ্ট বি ৰেডি টু ৱৰ্ক এ এলটেড ব্ৰাঞ্চ নো একমেন্ডেশন প্ৰভাইডেড এই জবটো কৰাৰ বাবদ আপোনালোকক একমেন্ডেশন প্ৰভাইড কৰা নহব ইয়াৰ লগতে ফিমেল ক্যান্ডিডেট সকলে লোকেল ব্ৰাঞ্চ প্লেসমেন্ট अवेलेबल পাই যাব can work within convenient distance from home এই জবটোৰ কাৰণে ইন্টাৰভিউ লোৱা হ'ব ডেটটো দিয়া হৈছে 31 আগষ্ট তাৰিখে ইয়াৰ কাৰণে ৱাক ইন ইন্টাৰভিউ লোৱা হ'ব লোকেশন সমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে তেজপুৰৰ কোন জেগাত লোৱা হ'ব ঢেকিয়াজুলি কোন জেগাত লোৱা হ'ব তো গোটেই সমূহ মেনশন কৰি দিয়া হৈছে ভালদৰে বা আপোনালোকে চাই ল'ব আৰু যিসকল আগ্ৰহী হয় 31 আগষ্ট মতে আপোনালোকে যেটো লোকেশনত ইন্টাৰভিউ দিব বিচাৰে বা যেটো লোকেশন আপোনালোকৰ ওচৰ হয় সেই লোকেশনৰ মতে গৈ ইন্টাৰভিউটো এটেন্ড কৰি ল'ব ইন্টাৰভিউ যদি ভালদৰে দি পাস কৰিব পাৰে এই জবটো আপোনালোকে কৰি থাকিব পাৰিব WhatsApp নম্বৰ দিয়া হৈছে 9339664238 এই নম্বৰটোত WhatsAppতে বায়োডাটাখন সেন্ড কৰি জবটোৰ কাৰণে অতি সোনকালে আবেদন কৰি ল'ব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টটোৰ কাৰণে যদি আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅ'টো আপোনালোকে উপকৃত হ'ব এই চাকৰিসমূহ যদি আপোনালোকৰ কাৰণে উপকাৰী হয় ভিডিঅ'টো লাইক কৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আৰু আপোনালোকে যদি যোৱাকালি ভিডিঅ'টো চোৱা নাই সেই ভিডিঅ'টো চাব পাৰে যিসকলে চোৱা নাই তাতো বহুকেইটা পোষ্ট এপ্লাই হৈ আছে এতিয়াও আপোনালোকে যদি আগ্ৰহী হয় আবেদন কৰি ল'ব পাৰিব আজিলৈ মানে 15টা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ